অসম চৰকাৰৰ শিক্ষা বিভাগে এটি ভাল সিদ্ধান্ত লৈছে আৰু সেয়া হ'ল ৰিলেশ্যনশ্বিপ বিটুইন গভৰ্ণমেণ্ট স্কুল এণ্ড প্ৰাইভেট স্কুল আৰু তাৰেই কাৰ্যসূচী হিচাপে আজি আপোনালোকক দেখুৱাইছোঁ উইজডম একাডেমীৰ ষ্টুডেণ্টসকলৰ মাজত আৰু বিজোৰা বয়েজ স্কুলৰ মাজত এখন ক্ৰিকেট মেটচ আছে। সো ফ্ৰেণ্ডছ, এইসকল হ'ল বিজোৰা হায়াৰ ছেকেণ্ডেৰী বয়েজ স্কুলৰ ষ্টুডেণ্টসকল আৰু আপোনালোকক এটি অনুৰোধ কৰিম এই চেগতে মোৰ চেনেল জে বি চুল প্লিজ ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু এইপিনে হ'ল উইজডম একাডেমীৰ ষ্টুডেণ্টসকল ইতিমধ্যে সাজু হৈছে এই মেটচখনৰ কাৰণে। বেষ্ট অফ লাক। নমস্কাৰ ছাৰ, প্ৰথমে জে বি চুললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা সুন্দৰ পদক্ষেপ অসম চৰকাৰৰ শিক্ষা বিভাগৰ দ্বাৰা আৰু সেয়া হ'ল সুসম্পৰ্ক ব্যক্তিগত স্কুল আৰু চৰকাৰী স্কুলৰ মাজত আৰু তাৰেই ফলস্বৰূপে আজি আমি দেখিবলৈ পাইছোঁ এখন ক্ৰিকেট মেটচ বিজোৰা বয়েজ স্কুল আৰু উইজডম একাডেমীৰ মাজত। এই সম্পৰ্কত আপোনাৰ মন্তব্য জানিব বিচাৰিছোঁ ছাৰ। এইটো এটা সঁচাকৈ এটা ভাল পদক্ষেপ, চৰকাৰী স্কুল আৰু বেচৰকাৰী স্কুলৰ মাজত ভাৱৰ আদান প্ৰদান, কিছুমান নিয়ম বা কিছুমান নীতি বা জ্ঞান বা লেবৰেটৰী, খেল বিভাগ, যিকোনো বিষয়তে আদান প্ৰদান হ'লে কি হ'ব, আমাৰ যিখিনি বস্তু নাই তেওঁলোকৰ পৰা আমি আনিম বা তেওঁলোকৰ যিটো বস্তু আছে সেইটো আমি আনিম আৰু তেওঁলোকৰ যিটো নাই তেওঁলোকে আমাৰ লগত শ্বেয়াৰ কৰি এটা ভাল ছাত্ৰসকলৰ মাজত তথা শিক্ষক সমাজৰ মাজত এটা সুসম্পৰ্ক গঠিত হ'ব বুলি মই ভাবোঁ। থেংক ইউ ছাৰ। ছাৰ আপুনিও ক'ব নেকি কিবা অলপ? এইটো এটা ভাল পদক্ষেপ বুলি ক'ব লাগিব, এইকাৰণে যে যিকোনো বস্তু এটা যদি এক্সেঞ্জ হয় যে এখন শিক্ষানুষ্ঠানৰ লগত আনখন শিক্ষানুষ্ঠানৰ, ধৰক আমি আমাৰ বিজোৰা হায়াৰ ছেকেণ্ডেৰী স্কুলৰ যিটো এটা পদ্ধতি আৰু ধৰক প্ৰাইভেট স্কুলৰ যিটো এটা ছিষ্টেম তেওঁলোকৰ, এই যে আমি আমাৰ মতে আমি গৈছোঁ আৰু তেওঁলোকে তেওঁলোকৰ মতে গৈছে, কিন্তু আমি যদি এই এক্সেঞ্জটো কৰোঁ, টুইনিং যিটো কৰোঁ, এই টুইনিংটোৰ ফলত কি হ'ব আমাৰ, যে আমাৰ যিখিনি পদ্ধতি বা যিখিনি টেকনিক সেইখিনি তেওঁলোকে যদি তেওঁলোকৰ নাই তেওঁলোকে ফলো আপ কৰিব পাৰিব বা তেওঁলোকৰখিনি আমি ল'ব পাৰিম। থেংক ইউ ছাৰ। থেংক ইউ ছাৰ। কিবা ক'ব নেকি আজিৰ এই খেলখন সম্পৰ্কত? খেলখন সম্পৰ্কত যিটো আই এছ অফিচৰ ফালৰ পৰা বা আই এছ মেডামৰ ফালৰ পৰা যিটো ইনষ্ট্ৰাকশ্যন দিয়া হৈছে যে দুখন স্কুলৰ মাজত প্ৰীতি খেলবিলাক হ'ব লাগে, সেইটো খুব এটা ভাল ইনিচিয়েটিভ হৈছে। চ' দিছ ছেট আৱাৰ টিচাৰ্ছ মিষ্টাৰ সৌৰভ এণ্ড ৰলেশ ছাৰ, দে আৰ বিজি। চ' মাই ডিয়াৰ ফ্ৰেণ্ডছ, দিছ আৰ দ্য ষ্টুডেণ্টছ অফ উইজডম একাডেমী, দে আৰ ছাপৰ্টিং দি অ'ন টীম এণ্ড দিছ ছেট the students of boys bijura haide pura support kori asa na edimok jiketo to jiketo mane jigibo hai na jigibo hai na 99% guarantee dise so my dear friends ekhil khon bahut important ei karone karon sarkari niti nirdeshona mote hoise।